Studio Mosmita. Tinsuga Galapukri Pato Nika Hong Krito Holek Bidonki Ognikando, Solicitor of Hikarb Hospital to Hoy E. Ognikando. Kibato cylinder Bisporo for all Nimikota Bidonki Rub Haran Korejue. Gotana Solis Sokorot Koti, Ogni Babok Bahini Bahone Bohu Homoi, Sester Anton Ogni Babon Koribule Hakamhoi. Jude Gabalak Tokar Hamogri Hospital to Jose, Sort Sakitra Folote, Jude Kutrapatwar, Honde Korahose. Biko Harakorasil, Aru Kebat Kono Bebo High Protestant Asil with Zanibaragose, Aru Solicitor of Hikarb Hospital. সৌভাগ্য ক্রমে কোনো লোক হতাহত হোৱা নাই যদিও নিখাৰ ভাগত হোৱাই বিধক অগ্নিকাণ্ড নিমিষতে ভস্মীভূত হয় 40টাৰ অধিক বাহকৃহ পৰৱৰ্তী সময়ত ডিগবৈ আৰু ৰিলিয়াজনৰ পৰা বহুকেইখন অগ্নিমাপক বাহিনীৰ বাহনে জুই নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হয় যদিও প্ৰকৃত কাৰণ এতিয়ালৈকে পোহৰলৈ অহা নাই সন্দেহ কৰা হৈছে যে শ্বৰ্ট চাৰ্কিটৰ ফলতেই এই ভয়ংকৰ ধাৰণ কৰা জুইয়ে আৰু কেবাটাও সিলিন্ডাৰ বিস্ফোৰণ হল যেতিয়া 40টাৰ অধিক বাহকৃহত আছিল গতিকে সিলিন্ডাৰ বিস্ফোৰণ হৈছে কেবাটাও যাৰ ফলত এই জুইয়ে যথেষ্ট কম সময়তে এনেদৰে ভয়ংকৰ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে নিখাৰ ভাগৰ এই ঘটনা গেলাপুখুৰী दुकान से घर में गए तो देखे पीछे में आग लगा हुआ था अब हम लोग तो अपना जान बचा बचा कर भागे कुछ भी तो बचा नहीं पाए बस वहां से देखे तो पूरा पीछे से आग लगते लगते सब जलते जलते खत्म होकर आ रहा है किसका घर है वो ओ पीछे भाड़ा घर है मैं हम लोग का बगल में जो रहते हैं उनके पीछे भाड़ा घर में किसका है मालिक कौन है भाड़ा उनका कौन किसका भाड़ा में लगा ये भी हम अभी तक नहीं बता पाएंगे एक तो यहाँ पूनम देवी पूनम शाह है और एक वहाँ में सुरेंद्र साहब किसका भाड़ा से लगा है नहीं बता पाएंगे आप लोग का भी भाड़ा घर था क्या वहाँ मेरा था लेकिन मेरा में नहीं लगा मेरा सब टूटा हुआ है भाड़ा घर है लेकिन मेरा में आदमी नहीं है आपका भी जला है सब कुछ जल के खत्म हो गया আজি মঙ্গলদৈৰ যাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মঙ্গলদৈ ভেবাৰঘাট ৰাজাবামৰ বিজেপি দৰং জিলাৰ মুখ্য কাৰ্যালয় আজি শুভল বুধন কৰিব মুখ্যমন্ত্ৰী গৰাকীয়ে মুখ্যমন্ত্ৰী সংঘ দিব ৰাজ্য সভাপতি ভৱেশ কলিতা সাংসদ দিলীপ শইকীয়াই চিপাঝৰ বিধায়ক পৰমানন্দ ৰাজবংশী বিধায়ক পদ্ম হাজৰিকা বিজেপিৰ ৰাজ্যিক সাংগঠনিক সাধাৰণ সম্পাদক ফণীন্দ্ৰনাথ শৰ্মা আৰু মীন উন্নয়ন নিগমৰ অধ্যক্ষ গুৰুজ্যোতি আছে আৰু ইয়াৰ বাবে সজাই পৰা তোলা হৈছে বিজেপিৰ এই কাৰ্যালয়টো য'ত আচলতে ৰাজ্যৰ ভিতৰতে প্ৰথমবাৰৰ বাবে এনেদৰে বিজেপিৰ মুখ্য কাৰ্যালয় আজি শুভল বোধন কৰা হ'ব মঙ্গলদৈত ভেবাৰঘাট ৰাজাবামৰ বিজেপি দৰং জিলাৰ মুখ্য কাৰ্যালয় শুভল বোধন কৰিব 9:30 তাত উপস্থিত হ'বগৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উন্মোচনী সভা অনুষ্ঠিত কৰাৰ পিছতেই প্ৰায় 45 মিনিট সময় তাত তেওঁ প্ৰদান কৰিব নৱজ্যোতি মহন্ত পোনপটে সম্প্ৰচাৰ আছে নৱজ্যোতি আমি পুনৰ আপোনাৰ কাষলৈ আহিছোঁ আৰু আজিৰ দিনটোৰ কাৰ্যসূচীখনৰ ওপৰত আমি পুনৰ আপোনাৰ জৰিয়তে জানিব বিচাৰিছোঁ যিহেতু বিজেপি দৰং জিলাৰ মুখ্য কাৰ্যালয় শুভল বোধন কৰা হ'ব নিশ্চয় তাত এক উদুলি মুদুল পৰিৱেশ বিৰাজ কৰিছে মুহূৰ্তত নৱজ্যোতি নিশ্চয়কৈ ৰশ্মিতা উদুলি মুদুলি পৰিৱেশ বিজেপিৰ এই মুখ্য কাৰ্যালয়ৰ উদ্বোধনী অনুষ্ঠানত আৰু আমি উল্লেখ কৰিছোঁ ইতিমধ্যে পূৰ্বৰ বাতৰিত যে মুখ্যমন্ত্ৰীগৰাকীয়ে কিছু সময়ৰ পিছতে ইয়াতে আহি উপস্থিত হ'ব আৰু লগত থাকিব ৰাজ্যিক বিজেপিৰ সভাপতি মহোদয় থাকিব মঙ্গলদৈ সাংসদ মহোদয় থাকিব চিপাঝৰ বিধায়ক মহোদয় থাকিব চতিয়া বিধায়ক পদ্ম হাজৰিকাদেৱ উপস্থিত থাকিব আচলতে এক উদুলি মুদুলি পৰিৱেশ সেই বিজেপি কাৰ্যালয়ৰ সন্মুখত যিহেতু আজি বিজেপিৰ যি মুখ্য কাৰ্যালয় দৰং জিলাৰ এই মুখ্য কাৰ্যালয় শুভাৰম্ভণি কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে কিছুদিন পূৰ্বে এই কাৰ্যালয়টো সুন্দৰভাৱে সজাই পৰাই তুলিছে সজাই পৰাই তোলা হৈছিলে আৰু অৱশেষত আজি উদ্বোধনী কৰিব আৰু উদুলি মুদুলি পৰিৱেশ আমি কৈছোঁ যে বেদবাতি অনা হৈছে আৰু সুন্দৰভাৱে ফুলেৰে সজাই পৰাই তোলা হৈছে এই বিজেপিৰ কাৰ্যালয়ৰ সন্মুখ ভাগ যিহেতু কিছু সময় পিছতে মুখ্যমন্ত্ৰীগৰাকীয়ে উপস্থিত হ'ব আৰু তাৰপিছত আমি দেখুৱাব এয়া সুন্দৰ পৰিৱেশ আৰক্ষী কটকটীয়া নিৰাপত্তা অৱস্থা আছেই তাৰ লগতে যি ধৰণৰ ব্যৱস্থা এই অৱস্থাত কৰা হৈছে এবাৰ যি ভৱনটো দেখুৱাইছোঁ সুন্দৰভাৱে লাইটেৰে সজাই পৰাই তোলা হৈছে ফুলেৰে সজাই পৰাই তোলা হৈছে যিহেতু মুখ্যমন্ত্ৰীগৰাকী আহি কিছু সময়ৰ পিছতেই এই কাৰ্যালয় শুভাৰম্ভণি কৰিব আৰু আমি বিজেপি দৰং জিলাৰ সভাপতিগৰাকী আছে যিহেতু তেওঁৰ তৎপৰতাত তেওঁৰ কাৰ্যকালতে এই কাৰ্যালয়টো সম্পূৰ্ণ হৈ উঠিছে তেওঁৰ পৰা জানিব বিচাৰিব আপোনাৰ কাৰ্যকালতেই এই যি কাৰ্যালয়টো দেখিবলৈ পোৱা গৈছে সম্পূৰ্ণ হৈ উঠিছে আৰু আজি মুখ্যমন্ত্ৰীগৰাকীয়ে খুব অৰ্জন কৰিব আচলতে ভাল দিন আজি আজি আমাৰ দৰং জিলাৰ সমূহ কাৰ্যকৰ্তাৰ বাবে একদম বুথ পৰ্যায়ৰ কৰ্মী বিষ্টাভমুখৰ পৰা সকলো অতি মানে আনন্দৰ দিন কাৰণ এইটো অসমত দ্বিতীয়টো কাৰ্যালয় বঙাইগাঁৱত প্ৰথমটো হৈছে দ্বিতীয়টো কাৰ্যালয় আমাৰ মানে স্থায়ী কাৰ্যালয় আমাৰ আজি হেৰি হ'ব উদ্বোধন কৰিব ইয়াতে আমাৰ সন্মানীয় অসম প্ৰদেশৰ সভাপতি আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী সকলোবোৰ আমাৰ সাংসদ
প্রাক্তন সংসদ সকলবর ইয়াত আজি আহি পেলে আমার হি হব একলগে সকল কার্যকর্তাই একলগে আজি আসলে আমার উন্মোচনী বা উদ্বোধনী সভা বলে কোয়ার লগে আজি আসলে আমার আনন্দর দিন। এটা উদুলি মুদুলি পরিবেশের সৃষ্টি হয়েছে, ব্যান্ড পার্টি অনা হয়েছে, গোটে বস্তুটো আসলে সকলে বেঙ্ক পার্টি কোনোবাই মন গেছে, ফুর্তি লাগিছে, বেঙ্ক পার্টি লৈছে, কোনোবাই বিহু নাচ লৈ আহিছে, কোনোবাই ঝুমুর লৈ আহিছে, যার যেটা ইচ্ছা সকলে সেই ধরনের ফুর্তি কাজ হয়েছে। মুখ্যমন্ত্রী কি কাজ হয়েছে দেখে তেখেত আহিব আমার ইয়ার দ্বার উন্মোচন করব, অল্প পূজা বটল আছে, পূজাখিনি ঈশ্বরক হেৰি করব করে আমার একদম পুরোনা কার্যকর্তা ফুর্তর ভিতর আমি কেইগৰাকী মাতি আনিছো, তেওঁলোকৰ লগত অল্প মত বিনিময় করব আর রাজ্যের উদ্দেশ্যে তেওঁ বক্তব্য রাখব। আর যেহেতু কার্যসূচী দীঘলীয়া হব, মুখ্যমন্ত্রীগৰাকী সময় কিছু কম সময়ের কারণে আহিব, কার্যসূচী দীঘলীয়া নহয়, কার্যসূচী একেবারে সময় এঘন্টা সময়ের কারণে আমার মুখ্যমন্ত্রী মহোদয় আহিম বলে আমাক জানাইছে, এঘন্টার ভিতরতে আমি সকলখিনি করব, আমি চেষ্টা করি। তারপরে অল্প ইফাল ইফাল হলেও যেহেতু আমার রাজ্যিক সভাপতি মহোদয় থাকবে, তেখেতে অল্প বক্তব্য রাখব, রাষ্ট্রীয় সাধারণ সম্পাদক কিশোর শইকীয়া মহোদয় থাকবে, তেও অল্প কব, রাইজক আদরণি যোজনা কিবা অল্প করব, তেনেকুৱা হলেও আমি এঘন্টার ভিতর করব চাম, তাতে হয়তো কম টাইম অল্প হয়তো কম নহয় অল্প বেশি হব পারে। নিশ্চয়কৈ ধন্যবাদ। আসলে দৰং জিলাৰ বিজেপিৰ সভাপতি আৰু তেওঁৰ দিনতে এই ধৰণে সুন্দৰভাৱে এই কাৰ্যালয়টো শুভাৰম্ভণি কৰা হ'ব, তেওঁৰ কাৰ্যালয়তে এই কাৰ্যালয়টো নিৰ্মাণ কৰা হৈছিলে। আৰু এবাৰ দেখুৱাইছোঁ পৰিৱেশটো, বেণ্ড পাৰ্টি অনা হৈছে, বেণ্ড পাৰ্টি বজাই থকা হৈছে, আৰু আনফালে আৰক্ষী লোকসকল আছে, প্ৰশাসনৰ লোকসকল আছে, সকলোৱে এই সম্পূৰ্ণ পৰিৱেশ, এই পৰিৱেশ কিন্তু পৰ্যবেক্ষণ কৰি আছে। মুখ্যমন্ত্ৰীগৰাকী আহিব, অতিৰিক্ত উপায়ুক্ত মহোদয় আছে, ছাৰ কেনেকুৱা প্ৰশাসনৰ ফালৰ পৰা গোটেইখিনি আয়োজন হৈছে? আমি যিহেতু তেওঁলোকৰ আজি অফিচ খুলিবলৈ হ'ব, আমি ইয়াতে প্ৰশাসনৰ ফালৰ পৰা উপস্থিত থাকি যিখিনি সহায় কৰিব পৰা কৰি আছোঁ। এয়া আছিলে অতিৰিক্ত উপায়ুক্ত মহোদয়, আমি দেখুৱাইছোঁ বেণ্ড পাৰ্টিৰ পৰিৱৰ্তে। আজি বহুত ফূৰ্তি লাগিছে, আচলতে আমি এনেকুৱা এটা দিনত আছিলোঁ, এতিয়া অনুভৱ হৈছে যে সেইখিনি সময়ত আমি মানে এটা পাৰ্টিৰ ৰুম এটা আমি ভাড়া কৰিবৰ কাৰণে বিচাৰি ফুৰিব লগা হৈছিল, আমাক হয়তো দিবলৈ ইচ্ছা কৰা নাছিল, এনেকুৱা এতিয়া আমি আমাৰ নিজৰ পাৰ্টি অফিচ আমি নিজে পাইছোঁ, নিজে মাটি কিনি আমাৰ পাৰ্টি অফিচ কি সুন্দৰ অফিচ, এই অফিচ সকলো জিলাতে হ'ব আৰু আপোনালোকে দেখিব পাব আমাৰ আমাৰ সম্পূৰ্ণ হৈছে। এতিয়া আমাৰ মুখ্যমন্ত্ৰী মহোদয় আহি, আমাৰ ৰাজ্যিক সভাপতি মহোদয় আহি নিজে আহি ইয়াত এইটো অপেনিং কৰিব, আমি বহু এই শুভ মুহূৰ্তত আমি নিজে সাক্ষী হৈ থাকিব পাৰি, সঁচাই আনন্দিত হৈছোঁ। যিহেতু বিজেপিৰ কাৰ্যালয় দ্বিতীয়টো কাৰ্যালয়, যিটো কাৰ্যালয় মুখ্যমন্ত্ৰী কৰিব, দ্বিতীয়টো কাৰ্যালয় মুখ্যমন্ত্ৰী মহোদয়ে আহিব, তেখেতে 10টা বজাত পাবহি বুলি কৈছে, 10টা নাবাজে আহি পাবহি, এনেকুৱা এটা মানে মুহূৰ্ত, যি মুহূৰ্তত তাৰমানে সঁচাই আমি বিচাৰিছিলোঁ এনে এজন মুখ্যমন্ত্ৰী, আৰু তেখেতে আহি আৰু সকলো ঠাইতে তেখেতে অপেনিং কৰিব আমি বিচাৰোঁ, প্ৰত্যেক ঠাইতে, অকল দ্বিতীয় প্ৰথম বুলি কথা নাই, সকলো অসমৰ প্ৰত্যেকখন জিলাতে তেখেতে মানে এনেকুৱা এটা কাৰ্যালয়। ধন্যবাদ জনাইছোঁ মংগলদৈ। এয়া দৰং জিলাৰ মুখ্য কাৰ্যালয় আজি উদ্বোধনী কৰা হ'ব আৰু ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীৰ সময় নিৰ্ধাৰণ কৰা হৈছে আৰু কিছু সময় পিছতে তাত গৈ উপস্থিত হ'বগৈ, আৰু তাৰ পূৰ্বে এনেধৰণৰ সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰি তোলা হৈছে আৰু নিশ্চিতভাৱে এক উৎসৱমুখৰ পৰিৱেশে বৰ্তমান মংগলদৈ এই কাৰ্যালয়টোত বিৰাজ কৰিছে। ইফালে লামডিং ষ্টেট বেংকৰ পৰা 169 কোটি টকা ঋণ লৈ পলাতক হৈ আছে অনন্ত চৰণ নায়ক নামৰ এজন লোক। বেংকৰ পৰা লোৱা ঋণ পৰিশোধ নকৰাৰ বাবে বৃহস্পতিবাৰে হোজাই জিলা কাৰ্যকৰী দণ্ডাধীশৰ উপস্থিতিত বেংক কৰ্তৃপক্ষ জব্দ কৰে অনন্ত চৰণ নায়কৰ দুটাকৈ অট্টালিকা। লোকজনৰ আন কেইবাটাও সম্পত্তি জব্দ কৰা হ'ব বুলি সাংবাদিকৰ আগত কাৰ্যকৰী দণ্ডাধীশে প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে অনন্ত চৰণ নায়ক নায়ক ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰাইভেট লিমিটেডৰ কৰ্ণধাৰ। দীৰ্ঘদিন ধৰি বেংকৰ পৰা ঋণ লোৱাৰ পিছতে পৰিশোধ নকৰাকৈ আত্মগোপন কৰি থকা দণ্ডাধীশৰ উপস্থিতিত তেওঁৰ দুটাকৈ বিল্ডিং সিল কৰি দিয়া হৈছে। যিহেতু এইটো মালিকজনে মানে তেখেতৰ চাৰ্ফাইচি এক্টৰ মাজত কিছুমান ষ্ট্ৰেছ এছেটছ আছে, সেইটো কাৰণে বেংকে এইটো টেক অভাৰ কৰিছে। তেওঁলোকৰ আৰু কিছুমান প্ৰপাৰ্টি আছে বেলেগ বেলেগ, এইটো চিজ কৰিব, সেইটো কাৰণে আজি এইটো চিজ কৰা হৈছে। কোনোৰে প্ৰব্লেম হৈছে বেড লোন যিটো হৈছে, সেইটো কাৰণে এইটো বেংকে এইটো চিল কৰিছে, তাৰপিছত আমি বেংকক জাষ্ট হেণ্ড অভাৰ কৰি দিছোঁ আজি।
বিশ্বনাথৰ এখন মহাবিদ্যালয়ত আতংক জিঞ্জিয়াৰ দীনদয়াল আদৰ্শ মহাবিদ্যালয়ত কৰোণাৰ আতংক মহাবিদ্যালয়খনৰ এগৰাকী অধ্যাপিকা কৰোণাত আক্ৰান্ত সহকাৰী অধ্যাপিকা জাহ্নৱী নাথ আক্ৰান্ত কৰোণাত চাৰিদিন পূৰ্বে জাহ্নৱী নাথ অৰুণাচলৰ ৰাজীৱ গান্ধী বিশ্ববিদ্যালয়ৰ পৰা আহিছিল মহাবিদ্যালয়খন চাৰিদিনৰ বাবে বন্ধৰ ঘোষণা কৰা হৈছে মহাবিদ্যালয় কৰ্তৃপক্ষই গ্ৰহণ কৰিছে এই সিদ্ধান্ত